নমস্কাৰ বন্ধুসকল, অসম সৃষ্টি গাইডৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। বন্ধুসকল, আপুনি যদি অসমৰ কোনো গাঁৱত দোকান, বিজনেছ, ছাৰ্ভিচ চেণ্টাৰ, ৰেষ্টুৰেণ্ট, ট্ৰেডিং বিজনেছ বা অন্য কোনো ব্যৱসায় চলাই আছে, তেন্তে আপোনাৰ বাবে সুখবৰ, কাৰণ অসম চৰকাৰৰ অনলাইন ছাৰ্ভিচ পৰ্টেলৰ জৰিয়তে বৰ্তমান গাঁও অঞ্চলৰ বাবে ট্ৰেড লাইচেন্স বনোৱাৰ প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈ গৈছে। এতিয়াৰ পৰা আপুনি আপোনাৰ ট্ৰেড লাইচেন্সখন বনাবৰ কাৰণে কোনো অফিচ কাছাৰীত আপুনি ঘূৰিব নালাগে। আপুনি নিজৰ ঘৰত বহি নিজৰ মোবাইলৰ পৰা বা নিজৰ কম্পিউটাৰৰ পৰা অতি সহজতে আৰু অতি কম পইচাত আপোনাৰ ট্ৰেড লাইচেন্সখন আপুনি বনাই ল'ব পাৰিব। ঠিক আছে, আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক দেখুৱাম ট্ৰেড লাইচেন্স কেনেকৈ অনলাইন আবেদন কৰিব লাগে, কি ডকুমেণ্ট লাগিব, UBIN নাম্বাৰ কেনেকৈ পাব, এপ্লিকেশ্যন কেনেকৈ ছাবমিট কৰিব আৰু এপ্লিকেশ্যন ষ্টেটাছ কেনেকৈ চেক কৰিব বা ট্ৰেড লাইচেন্সখন কেনেকৈ ডাউনলোড কৰিব। এই গোটেইবোৰ কথা আজিৰ এই ভিডিঅ'টোৰ আলোচনা কৰিম, গতিকে ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাই থাকিব। আৰু যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব এনেধৰণৰ নতুন আপডেটৰ বাবে। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আমি এটা কথা জানি লওঁ, ট্ৰেড লাইচেন্সনো আচলতে কি। বন্ধুসকল, ট্ৰেড লাইচেন্স হৈছে কোনো নিৰ্দিষ্ট ব্যৱসায় বা ট্ৰেড চলাবলৈ সংশ্লিষ্ট যিটো লোকেল অথৰিটি হয় তাৰ পৰা লোৱা এটা লাইচেন্স। ঠিক আছে, অসম চৰকাৰৰ অনলাইন ছাৰ্ভিচ ছিষ্টেমৰ জৰিয়তে ট্ৰেড লাইচেন্সৰ বাবে আবেদন কৰাৰ সুবিধা ইতিমধ্যে আহি গৈছে। আগতে এইটো আপোনাৰ আৰবানৰ কাৰণে আছিলে, কিন্তু বৰ্তমান সময়ত আপোনালোকৰ এইটো ৰুৰেল এৰিয়াৰ কাৰণে দি দিছে। ঠিক আছে, তো আপোনাৰ বিজনেছবোৰ যি এলেকাত আছে, এইটো এটা গুৰুত্বপূৰ্ণ কথা বন্ধুসকল কৈ আছোঁ, আপোনাৰ বিজনেছ যি এলেকাত আছে সেই এলেকাৰ মিউনিচিপালিটি বৰ্ড বা মিউনিচিপাল কৰ্প'ৰেশ্যন বা আপোনালোকৰ লোকেল পঞ্চায়ত অথৰিটি অনুসৰি আপোনালোকৰ ডকুমেণ্টেশ্যনত অলপ সাল সলনি হ'ব পাৰে। মই যিখিনি ডকুমেণ্টেশ্যন আপোনালোকক এতিয়া দেখাই আছোঁ সেইখিনি আপোনালোকৰ অঞ্চলভেদে অলপ বেলেগ হ'ব পাৰে। ঠিক আছে, তো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু ভিডিঅ'টো একেবাৰে স্কিপ নকৰিব, কাৰণ এটা পইণ্ট আপোনালোকে স্কিপ কৰি দিয়াৰ লগে লগে আপোনালোকৰ এই ট্ৰেড লাইচেন্সৰ গোটেই প্ৰচেছটো আপোনালোকৰ খেলিমেলি হৈ যাব। ঠিক আছে, তো বন্ধুসকল, এতিয়া যদি আমি চাওঁ, মোৰ স্ক্ৰীণত আপোনালোকে দেখা পাইছে যে সেৱা সেতু পৰ্টেলটো খোলি থোৱা আছে। যিসকলে মোৰ ভিডিঅ' কণ্টিনিউভাৱে চাই থাকে তেওঁলোকে গম পায় যে সেৱা সেতু পৰ্টেলৰ পৰা আমি কি ধৰণৰ কাম কৰিব পাৰোঁ। ঠিক আছে, তো পোনপ্ৰথমে আপোনালোকে সেৱা সেতু পৰ্টেলটো লগ ইন কৰি ল'ব। সেৱা সেতু পৰ্টেলটো লগ ইন কৰি লৈ তাতে গৈ কিনে আপোনালোকে হোমত গৈ চাৰ্চ কৰক যে ট্ৰেড লাইচেন্স ফৰ ৰুৰেল। ঠিক আছে, ট্ৰেড লাইচেন্স ফৰ ৰুৰেল মাৰি দিয়াৰ লগে লগে আপোনালোকৰ যিটো ফাৰ্ষ্ট অপশ্যন আহিব সেইটোত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ এনেদৰে আহিব, চাওক ট্ৰেড লাইচেন্স ইছুৱেঞ্চ ইন লোকেল এৰিয়াছ অফ আছাম। ঠিক আছে, তো এই অপশ্যনটো অহাৰ লগে লগে আপোনালোকে ইয়াত যদি চাই ৰিকুৱাৰমেণ্টত যদি যাওঁ তেনেহ'লে ইয়াতে চাওক ছাৰ্ভিচ ডেছক্ৰিপশ্যন গোটেইখিনি দিয়া আছে, এলিজিবিলিটি ক্ৰাইটেৰিয়া দিয়া আছে আৰু মেণ্ডেটৰী ডকুমেণ্টছখিনি আপোনালোকৰ ইয়াতে দিয়া আছে। ঠিক আছে, সাধাৰণতে আপোনালোকৰ ডকুমেণ্ট কি লাগিব মই আপোনালোকক থ্ৰুতে কৈ দিছোঁ। সাধাৰণতে আপোনালোকক ডকুমেণ্ট লাগিব আধাৰ কাৰ্ড। ঠিক আছে, আপোনালোকৰ যিকোনো এটা এড্ৰেছ প্ৰুফ, পাছপৰ্ট চাইজ একপি ফটো, মোবাইল নম্বৰ, ইমেইল ID, আপোনালোকৰ বিজনেছ এটা প্ৰুফ লাগিব। ঠিক আছে, তাতে আপোনালোকৰ GST হ'ব পাৰে, তাতে আপোনালোকৰ উদ্যম ৰেজিষ্ট্ৰেশ্যন হ'ব পাৰে, যিকোনো এটা হ'ব পাৰে। ঠিক আছে, যদি আপোনালোকৰ দোকানখন ৰেণ্টত আছে তেনেহ'লে ৰেণ্ট এগ্ৰিমেণ্টখন লাগিব। ঠিক আছে, আৰু ৰেণ্ট ৰিচিপ্ট প্ৰয়োজন অনুসৰি লাগিব। যদি আপোনালোকৰ দোকানখন যদি আপোনালোকৰ নিজা দোকান হয় তেনেহ'লে তাৰ আপোনালোকৰ যিটো খাজানা কপি হয় সেইটো দি দিলেও হৈ যাব, বা জমাবন্দী কপিখন আপোনালোকে দি দিলেও হৈ যাব। ঠিক আছে, আৰু বিজনেছ ডিটেইলছখিনি আপোনালোকে ইয়াতে ফিল কৰিব লাগিব। তো এতিয়া আমি অফিচিয়েলি কেনেদৰে আপোনালোকৰ এপ্লাই কৰিব লাগে সেইটো প্ৰচেছ আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখাই দিওঁ। তো এইখিনি কৰিবৰ বাবে পোনপ্ৰথমে আপোনালোকে ইয়াতে মই কোৱাৰ ধৰণে আপোনালোকে খুলি ল'ব সেৱা সেতু পৰ্টেলত, আৰু ইয়াতে এপ্লাই নাও বটনটোত চিম্পলি আপোনালোকে ক্লিক কৰি দিয়ক। এপ্লাই নাও বটনটো ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে চাওক দুটা অপশ্যন আহিব, ট্ৰেড কেটেগৰী, নিউ ট্ৰেড লাইচেন্স আৰু ৰিনুৱেল অফ ট্ৰেড লাইচেন্স। যিসকল বন্ধুৱে অলৰেডি সেৱা সেতুৰ পৰা ট্ৰেড লাইচেন্স লৈ ৰাখিছে, অফলাইন নহয় অনলাইন আপোনালোকে ট্ৰেড লাইচেন্স লৈ ৰাখিছে, তেনেহ'লে যদি আপোনালোকৰ ৰিনুৱেল পৰিছে তেনেহ'লে ৰিনুৱেল অফ ট্ৰেড লাইচেন্স ক্লিক কৰি কিনে আপোনালোকে ৰিনুৱেলৰ প্ৰচেছত যাব পাৰে। ৰিনুৱেলৰ প্ৰচেছৰ ওপৰত যদি আপোনালোকক এটা ছেপাৰেটলি ভিডিঅ' লাগে তেনেহ'লে ভিডিঅ'টোৰ তলত কমেণ্ট কৰি দিব, মই আপোনালোকক ৰিনুৱেল কেনেদৰে কৰে সেই ওপৰতো আপোনালোকক অন্য এটা ভিডিঅ' বনাই দিম। এতিয়া আমি আলোচনা কৰোঁ নিউ ট্ৰেড লাইচেন্স কেনেকৈ বনায়। ইয়াতে চিম্পলি আপোনালোকে ক্লিক কৰক, নিউ ট্ৰেড লাইচেন্স অপশ্যনত ক্লিক কৰি কিনে ছেভ এণ্ড নেক্সট অপশ্যনত ক্লিক কৰক। ছেভ এণ্ড নেক্সট অপশ্যনত ক্লিক কৰিলে ইয়ালৈকে চাওক আপোনালোকৰ ইয়াতে এখন ফৰ্ম আহি যাব। এই ফৰ্মখন আপোনালোকে ফিল আপ কৰিব লাগিব। আৰু চাওক ফাৰ্ষ্ট নেম অফ এপ্লিকেণ্ট, মিডল নেম অফ এপ্লিকেণ্ট, যদি আপোনাৰ নামত মিডল নেম আছে তেনেহ'লে মিডল নেমত ক্লিক কৰিব আৰু লাষ্ট নেমত ক্লিক কৰিব। ঠিক আছে, এপ্লিকেণ্ট জেণ্ডাৰ, আপোনালোকৰ জেণ্ডাৰটো ইয়াতে দি দিব, আপোনালোকৰ ডেট অফ বাৰ্থ, এজটো অট'মেটিক আহিব। ঠিক আছে, আপোনালোকৰ ফাদাৰ মাদাৰৰ স্পাউচ নেম যি আছে আপোনালোকৰ ইয়াতে এণ্টাৰ কৰিব, নেশ্যনেলিটি ইণ্ডিয়ান ছিলেক্ট কৰি দিব, অকুপেশ্যনটো আপোনালোকৰ দি দিব বিজনেছ, পেন কাৰ্ড নাম্বাৰটো ইয়াতে দি দিব, মোবাইল নাম্বাৰটো দি দিব আৰু ইমেইল আইডিটো দি কিনে আপোনালোকে ছেভ এণ্ড নেক্সট কৰি দিব।
সেভ এণ্ড নেক্সট কৰি দিয়াৰ লগে লগে আপোনালোকৰ ইয়াতে এপ্লিকেণ্ট ইনফৰমেশ্যনটো দিবলৈ আহিব ঠিক আছে ইয়াতে আপোনালোকৰ পাৰ্মানেণ্ট এড্ৰেছ আৰু যিটো প্ৰেজেণ্ট এড্ৰেছ হয় সেইটো আপোনালোকে সঠিকভাৱে ইয়াতে এণ্টাৰ কৰি দিব যদি পাৰ্মানেণ্ট এড্ৰেছটো আপোনালোকৰ এতিয়া প্ৰেজেণ্ট এড্ৰেছৰ সৈতে ছেম হয় তেনেহ'লে ছেম এজ প্ৰেজেণ্ট এড্ৰেছ কৰি কিনে ইয়াত আপোনালোকে ছেভ এণ্ড নেক্সট কৰি দিব ইয়াতে আপোনালোকৰ ডিষ্ট্ৰিক্ট ব্লক গাঁও পঞ্চায়তৰ নাম পোষ্ট অফিচ গোটেই এইখিনি আপোনালোকে ইয়াতে ফিল আপ কৰি দিব পিন কোড এইখিনি ফিল আপ কৰি আপোনালোকে জাষ্ট ছেভ এণ্ড নেক্সট অপশ্যনত ক্লিক কৰক ছেভ এণ্ড নেক্সট অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকক এড্ৰেছ ইনফৰমেশ্যনৰ যিটো আপোনালোকৰ পেজ হয় সেইটো পেজলৈ আপোনালোকক ৰিডাইৰেক্ট কৰি দিব ইয়াতে আপোনালোকৰ চাওক ট্ৰেড কেটেগৰী ঠিক আছে ট্ৰেড কেটেগৰীটো আপোনালোকে ড্ৰপ ডাউনৰ পৰা চিলেক্ট কৰিব পাৰে ঠিক আছে ড্ৰপ ডাউনত যদি আপোনালোকৰ ট্ৰেড কেটেগৰীটো আপোনাৰ যিটো বিজনেছ আপুনি কৰি আছে সেই বিজনেছটো যদি আপোনালোকৰ নাই তেনেহ'লে আদাৰ অপশ্যনটোত ক্লিক কৰি আপোনালোকে ইয়াতে যিটো স্পেচিফিক আপোনাৰ যিটো ট্ৰেড হয় সেই ট্ৰেডটো আপোনালোকে ইয়াতে মেনুৱেলি টাইপ কৰি দিব ঠিক আছে যদি আপোনালোকৰ ইয়াতেটো ড্ৰপ ডাউনত যদি আছে তেনেহ'লেটো অট'মেটিক হৈ যাব যদি আপোনালোকৰ ড্ৰপ ডাউনত নাই তেনেহ'লে আদাৰ অপশ্যনটো চিলেক্ট কৰি কিনে ইয়াতে আপোনালোকে মেনুৱেলি এণ্টাৰ কৰি দিব ইয়াতে আপোনালোকৰ দোকানৰ নামটো দি দিব আৰু দোকানখন কেতিয়া বনাইছিলে সেই ডেটটো আপোনালোকে ইয়াতে দিব লাগিব ঠিক আছে তাৰপিছত আপোনালোকৰ দোকানৰ যিটো এড্ৰেছৰ সম্পূৰ্ণ এড্ৰেছটো আপোনালোকে ইয়াতে দি দিব ঠিক আছে এইখিনি দিয়াৰ পিছত আপোনালোকে চাওক ইয়াতে ডকুমেণ্ট আপলোডৰ যিটো ছেকশ্যন হয় সেইটো আপোনালোকৰ ইয়াতে আহি গৈছে ইয়াতে এড্ৰেছ প্ৰুফ অফ দি এপ্লিকেণ্টৰ আপোনালোকৰ আধাৰ কাৰ্ডখন দি দিব ঠিক আছে বহুত ডকুমেণ্ট দিব পাৰি আপোনালোকে নিজে চাই পেলাই আপোনালোকে ডকুমেণ্ট দিব পাৰে মই ইয়াতে আধাৰ কাৰ্ডখন আপলোড কৰিছোঁ ঠিক আছে আইডেণ্টিটি প্ৰুফখনতো আপোনালোকে ইয়াতে আধাৰ কাৰ্ডখন আপলোড কৰিব পাৰে ফটোগ্ৰাফ এখন লাগিব আপোনালোকৰ এখন লেটেষ্ট যিখন ফটোগ্ৰাফ হয় এখন পাছপৰ্ট ফটো আপোনালোকে বনাই ৰাখিব 500 KB ভিতৰত সেই পাছপৰ্ট ফটোখন আপলোড কৰিব আৰু ইয়াতে আপোনালোকৰ যিটো ছিগনেচাৰ হয় ছিগনেচাৰটো এখন উকা কাগজত কৰি তাৰ পৰা কৰ্ভ কৰি আপোনালোকে ইয়াতে আপলোড কৰি দিব ইয়াতে আপোনালোকৰ পেন কাৰ্ডটো আপলোড কৰিব আৰু ইয়াতে আপোনালোকৰ GST চাৰ্টিফিকেটখন আপোনালোকৰ মেণ্ডেটৰী নহয় যদি আপোনালোকৰ আছে এইটো আপলোড কৰিব পাৰে যদি নাই এখন নকৰিলেও আপোনালোকৰ হৈ যাব তাৰপিছত প্ৰুফ অফ অকুপেচিত আপোনালোকে ইয়াতে আপোনালোকৰ জমাবন্দীখন দি দিব যদি দোকানখন আপোনালোকৰ নিজৰ হয় আৰু যদি দোকানখন আপোনালোকৰ ৰেণ্টৰ হয় তেনেহ'লে ইয়াতে ৰেণ্টেড যিখন এগ্ৰিমেণ্ট হয় সেইখন আপলোড কৰি দিব আপলোড কৰি চেক বক্সত ক্লিক কৰি কিনে আপোনালোকে জাষ্ট ছেভ এণ্ড নেক্সট অপশ্যনত ক্লিক কৰি দিয়ক ছেভ এণ্ড নেক্সট অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ চাওক আপোনালোকৰ যিটো ডিক্লেৰেশ্যনৰ যিটো পেজ হয় সেই পেজটোলৈ আপোনালোকক ৰিডাইৰেক্ট কৰি দিব আৰু ইয়াতে আপোনালোকৰ ইয়াতে ডিক্লেৰেশ্যনখন অহাৰ লগে লগে আপোনালোকৰ গোটেই ডিটেইলছখিনি ভালদৰে চেক কৰি চাই ল'ব শুদ্ধ আছে নে নাই যদি শুদ্ধ আছে তেনেহ'লে আপোনালোকে তললৈ স্ক্ৰল কৰি ইয়াক এগেইন ছেভ এণ্ড নেক্সট অপশ্যনত ক্লিক কৰাই দিব ঠিক আছে ছেভ এণ্ড নেক্সট অপশ্যনত ক্লিক কৰাৰ লগে লগে নাম্বাৰ অফ প্ৰিণ্টিং পেজটো 0 নাম্বাৰ অফ স্কেনিং পেজত 0 কৰি কিনে আপোনালোকে ইয়াতে 140 ৰুপিজ এটা পে' কৰিব লাগিব ঠিক আছে ইয়াতে পে' নাও অপশ্যনত আপোনালোকে ক্লিক কৰি দিব পে' নাও অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকক পেমেণ্টৰ যিখন ডেছবৰ্ড তালে আপোনালোকক ৰিডাইৰেক্ট কৰি দিব ঠিক আছে ইয়াতে চাওক আপোনালোকক 140 ৰুপিজ এটা পে' কৰিব আহিব আৰু ইয়াতে আপোনালোকে ইণ্টাৰনেট বেংকিঙৰ পৰা আদি কৰি ক্ৰেডিট কাৰ্ড ডেবিট কাৰ্ডৰ থ্ৰুৰে লগতে আপোনালোকৰ UPI থ্ৰুৰেও আপোনালোকে পেমেণ্ট কৰিব পাৰে কেনেদৰে পেমেণ্ট কৰে মই আপোনালোকক দেখাই দি আছোঁ ইয়াতে আপোনালোকে পেমেণ্ট গেটৱে চিলেক্ট কৰি আপোনালোকে যিকোনো এটা বেংক চিলেক্ট কৰি কিনে এগ্ৰি অপশ্যনত ক্লিক কৰি প্ৰচিড ফৰ পেমেণ্ট অপশ্যনত ক্লিক কৰক প্ৰচিড ফৰ পেমেণ্ট অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকক পেমেণ্টৰ এটা অপশ্যনলৈ ৰিডাইৰেক্ট কৰিব ইয়াতে আপোনালোকৰ GRN নাম্বাৰটো আহিব GRN নাম্বাৰটো আগতে কপি কৰি ৰাখি দিব যদি ইন কেছ আপোনালোকৰ পেমেণ্টটো ছাকচেছ হোৱাৰ পিছতো যদি আপোনালোকৰ এপ্লিকেশ্যনটো ডেলিভাৰী নহয় তেনেহ'লে আপোনালোকে চিবাচেটো হেল্পলাইনত ফোন কৰি কিনে কমপ্লেইন দিব পাৰিব ঠিক আছে তো ইয়াতে অ'কে কৰি দিব অ'কে কৰি দিয়াৰ লগে লগে আপোনালোকৰ যিটো পেমেণ্ট মেথড আপোনালোকে চিলেক্ট কৰিব বিচাৰে সেই ছেম পেমেণ্ট মেথড আপোনালোকে চিলেক্ট কৰক UPI ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ড ইণ্টাৰনেট বেংকিং যিকোনো এটা পেমেণ্ট মেথড চিলেক্ট কৰি আপোনালোকৰ ইয়াতে পেমেণ্টটো 140 ৰুপিজৰ যিটো পেমেণ্ট হয় সেই পেমেণ্টটো ক্লিক কৰক ঠিক আছে পেমেণ্টটো হৈ যোৱাৰ লগে লগে আপোনালোকৰ সন্মুখত যিখন আপোনালোকৰ ট্ৰেড লাইচেঞ্চ হয় ট্ৰেড লাইচেঞ্চখন ডাউনলোড হৈ যাব ঠিক আছে ট্ৰেড লাইচেঞ্চখন ডাউনলোড হৈ যোৱাৰ লগে লগে ইয়াতে আপোনালোকে সেইখন প্ৰিণ্ট আউট কৰি 1 বছৰলৈকে ভেলিডেট থাকিব এখন আপোনালোকে দোকানত ৰাখি থ'ব পাৰে ঠিক আছে তো বন্ধুসকল আজিৰ ভিডিঅ'টো ইমানে আছিলে যদি ভিডিঅ'টো ভাল লাগিল তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব কাৰণ এনে ধৰণৰ নতুন ভিডিঅ' আমাৰ এইটো চেনেলত প্ৰতিদিনে দি থকা হয় পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে আকৌ লগ পাম আজিলৈ এৰিছোঁ জয় আই অসম ধন্যবাদ